Okay, so hello everyone and welcome back to Pariksha Mitra. সকলো Pariksha Mitra আকৌ স্বাগতম জনাইছো আৰু ৰিস্টাৰ্ট সিৰিজ ফৰ আমাৰ আগন্তুক যিকোনো এক্সামিনেশন অসম পুলিচ ADRE হোক বা আমাৰ গুৱাহাটী হাই কোৰ্ট DHS যিকোনো এক্সামৰ বাবে যদি বহিব বিচাৰিছে যদি সিলেকশন হ'ব বিচাৰিছে তেনেহলে আপোনালোকৰ বাবে ওয়ান অফ দ্য বেষ্ট সিৰিজ হয় যেটো আমি 31 নম্বৰ পাৰ্ট হৈ গল সাগে আজি হয় আজি ক্লাস কৰিলে 31st 31 নম্বৰ ক্লাস হৈ যাব বাকি সকলোৰ খবৰ খাতি কেনে কমেন্ট সেকশনত এবাৰ সকলোৱে জনাব তাৰ পিছত আমি আজিৰ ক্লাস ষ্টাৰ্ট কৰি আছো আজিৰ সেশন ষ্টাৰ্ট কৰি আছো Okay, খবৰ বঢ়িয়া বাকি তোমালোকৰ খবৰ কোৱা আৰু ক্লাसेस কেনে লাগিছে যিসকলে পেইড বেচত গৈছে ক্লাसेस কেনে পাইছে যেনেকৈ কৈছিল তেনেকৈ পাইছে নে নাই ওকে এবাৰ অলপ ভালকৈ পঢ়ি দিয়া কোনো ৰখাব নোৱাৰে সিলেকশনত ওকে সো ফার্স্ট কোয়েশ্চন পলম নকৰাকৈ আমি স্টাৰ্ট কৰি দিও প্ৰথম কোয়েশ্চন আহিব নে নাই কত গল এক সেকেন্ড ओके फर्स्ट क्वेश्चन आही गल सारे जहां से अच्छा वाज फर्स्ट पब्लिश्ड इन सारे जहां से अच्छा এই গীতটো কত পাবলিশ হৈছিল প্ৰথমে আনন্দমঠ ইতিহাদ রামধেনু জোনাকি सारे जहां से अच्छा वाज फर्स्ट पब्लिश्ड इन কত প্রকাশ পাইছিল প্রথমে व्हाट इज द करेक्ट आंसर ओके जल्दी बताओ ऑप्शन ए अरे सारे जहां से अच्छा कत प्रकाश पाइছিল ऑप्शन बी इज द करेक्ट आंसर इतिहाद राइट इतिहाद ইয়াৰ লিখিছে কোনে মোহাম্মদ ইকবাল লিখিছিলে কোনে মোহাম্মদ ইকবালে লিখিছিলে রাইট আনন্দমঠত কি প্ৰকাশ পাইছিলে আনন্দমঠত প্ৰকাশ পাইছিলে আমাৰ বন্দে মাতৰম রাইট ইমান সৰু কোৱেশ্চনত কনফিউজন হলে কেনেকৈ হ'ব বন্দে মাতৰম প্ৰকাশ পাইছিলে আনন্দমঠত এটো কোনে লিখিছিলে বঙ্কিম চন্দ্ৰ চ্যাটাৰ্জী ওকে তো सारे जहां से अच्छा কৰিছিল এটো কত প্ৰকাশ পাইছিলে ইতিহাদ মোহাম্মদ ইকবাল ওকে সো মই ৰাখিব ইম্পৰ্টেন্ট হয় নেক্সট আজান পীৰ কেম টু আসাম ডিউৰিং দ্য ৰেইন অফ আজান পীৰ কাৰ দিনত অসমলৈ আহিছিলে এই সময়ত ৰজা কোন আছিল চন্দ্ৰকান্ত সিংহ গদাধৰ সিংহ শিৱ সিংহ প্ৰমত্ত সিংহ আজান পীৰ কাৰ দিনত অসমলৈ আহিছিল হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ওকে ম্যাথছ আইছে এতিয়া কইছা বুজা নাই কোৱা কমেন্ট কৰা হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ ইমান স্লো আনসাৰ হলে কি হ'ব কাৰ দিনত আহিছিলে আজান পীৰ দৰগাহ কত আছে এটিও খুদি দিয়ে ৰাইট এক্সামত কাৰ দিনত আহিছিলে গদাধৰ সিংহ অপচন বি যি সকলে কৰি আছে পাৰফেক্ট গদাধৰ সিংহৰ দিনত আজান পীৰ আহিছিলে দা ফাৰ্স্ট সুফিসিয়েন্ট যেটো আহিছিলে অসমলৈ ওকে কত আছে তৰাগুৰি চাপৰি ৰাইট প্ৰায় খুদি এক্সামত আজান পীৰৰ দৰগাহ কত আছে Which tribe of Northeast is a part of the Ostrich ethnic group? Ostrich জনগোষ্ঠীৰ কোনটো জনগোষ্ঠী হয় মিজো সকল খাসি গাৰো তিৱা ওকে তো Ostrich কোনটো হয় Which of the following is Ostrich ethnic Ostrich কোন জনগোষ্ঠী হয় রাইট তো খাসি is the correct answer B খাসি কত দেখা পাও আমি বিশেষকে খাসি জনগোষ্ঠী বা খাসি ট্রাইব আমি কত দেখা পাও কোনে কমেন্ট কৰিব পাৰিব খাসি ট্রাইব আমি কত দেখা পাও গাৰো খাসি মেঘালয় ওকে চলো নেক্সট ওকে এটা কোৱেশ্চন আমাৰো কৰি দিয়ে যে অসমৰ বা নৰ্থ অসমৰে যে ওল্ডেষ্ট ট্রাইব কোনটো হয় ওল্ডেষ্ট ট্রাইব অসমৰ ওল্ডেষ্ট ট্রাইব কোনটো হয় oldest and largest which one is the oldest and largest tribe of Assam question khudi di exam at boro hokol yes right boro hokol the sculptures of Do Parvatiya were influenced by Do Parvatiyar bhaskarya kun jugor prabhavot srishti howa right গুপ্ত সময়ৰ বা গুপ্ত স্কাল্পচাৰ গুপ্ত ভাস্কৰ্য মুঘল মৌৰ্য নান অফ দিস দ পৰ্বতীয়াৰ যেটো আমি স্কাল্পচাৰ্স দেখা পাও
এটো কোন যুগৰ লগত জড়িত আছিল কোনটোৰ লগত জড়িত আছিল গুপ্তসকলৰ লগত মোগলসকলৰ লগত মৌৰ্যসকলৰ লগত নান অফ দা এবভ গুপ্তসকলৰ লগত জড়িত yes option a is the correct answer গুপ্ত স্কাল্পচাৰ গুপ্ত ভাস্কৰ্যৰ লগত জড়িত আছিল ওকে দ পৰ্বতীয়া কোৱাত আছে এটোটো এক্সামত বহুতবাৰ বনাইছে আমাৰ অসমৰ এক্সামত ৰাইট এবিউবি হক ADRE গ্ৰেড 4 তেনে কোৱেশ্চন বনাই দিয়ে দ পৰ্বতীয়া কোৱাত আছে এটোটো কাৰো ৰং হবই না লাগে তেজপুৰত আছে ৰাইট ভেৰি গুড ওকে দ পৰ্বতীয়াত এই যেটো গেট আছে ৰাইট গেটটো দেখা পাইছে হিলৰ গেট ইয়াতে দুটা আমি মহিলাৰ দুজনী মহিলাৰ আমি মূৰ্তি নিচিনা দেখা পাও ৰাইট এই দুজনী কোন হয় এক্সামত খুদি দিব পাৰে এই দুজনী কোন হয় গংগা আৰু যমুনা yes ওকে দ পৰ্বতীয়া তো এখানে লিখা আছে হিলৰ দুৱাৰৰ চৌকাত গংগা যমুনাৰ মনোমোহা ভাস্কৰ্য আছে নেক্সট The construction of তলাতল ঘৰ was started by তলাতল ঘৰৰ নিৰ্মাণ কাৰ্য কোনে আৰম্ভ কৰিছিল কাৰ দিনত আৰম্ভ হৈছিল শিৱসিংহৰ দিনত প্ৰমত্ত সিংহৰ দিনত ৰুদ্ৰ সিংহৰ দিনত ৰাণী ফুলেশ্বৰীৰ দিনত তলাতল ঘৰৰ কনষ্ট্ৰাকচন কোনে আৰম্ভ কৰাইছিল কোৱা কাৰ দিনত আৰম্ভ হৈছিল बताओ কাৰ দিনত আৰম্ভ হৈছিল কাৰ দিনত সম্পূৰ্ণ হৈছিল মনত আছে না নাই প্ৰমত্ত এটা দুটা আমি কারেক্ট আনসার দেখা পাই আছো ইয়াত কি খুদিছে কোৱেশ্চন চাই লোৱা কনস্ট্ৰাকচন অফ স্টাৰ্টেড আৰম্ভ কৰিছিল কোনে অপশন সি ৰুদ্ৰ সিংহৰ দিনত আৰম্ভ হৈছিল সমাপ্ত সম্পূৰ্ণ হোৱা খুদা নাই right so option c ji hokole korise teolokor correct answer maximum answer b ahise question nasai answer mare iman khordhor kyo question sai lobo lage nohoy prothomote tolatal ghor kar dinot nirman arambho hoisil khudisile okay which among the following fundamental rights has been deleted by 44th amendment bill 44 amendment jitu hoisile right এই এমেন্ডমেন্টত এই সংশোধনীত তলৰ কোনটো আতৰাই দিয়া হৈছিল রাইট টু ফর্ম এসোসিয়েশন সংগঠন গঠন কৰাৰ অধিকাৰ রাইট টু প্ৰপাৰ্টি সম্পত্তিৰ অধিকাৰ রাইট এগেইনষ্ট এক্সপ্লয়টেশন শোষণৰ বিৰুদ্ধে অধিকাৰ রাইট টু ফ্রিডম অফ স্পিচ এন্ড এক্সপ্ৰেশন 44 এমেন্ডমেন্টৰ জৰিয়তে কোনটো আতৰাই দিয়া হৈছিল রাইট টু প্ৰপাৰ্টি টু কি আছিল আগতে আমাৰ মৌলিক অধিকাৰ আছিল সম্পত্তিৰ অধিকাৰ এটো আতৰাই দি এতিয়া কি কৰি দিয়া হৈছে এটো লিগ্যাল ৰাইট বনাই দিয়া হৈছে legal right hoy etu eta legal right okay so kiman number article ot asil kune gobo paribo ei jetu agote right to property etu kiman number article ot asile aru etia kiman number article ot ase 308 ase bortoman yes agote kiman number bortoman ami kuntu kiman number article ot dekha pau article 308 dekha pau right to property agote kiman ot asile 31 yes okay agote article number 31 ot asile okay so first amendment or kisuman important amendment first amendment 1951 putiya prothom amendment ketia hoisile import states for advancement of backward classes etc plan reforms right yes 7th amendment recognize states into 14 states 24th amendment parliamentary power 42nd important right eto mini constitution boli koa hoy এই কেটা এক্সামত দিয়ে থাকে সোশিয়ালিস্ট সেকুলার ইন্টিগ্রিটি কোনটো সংশোধনীৰ জৰিয়তে ভাৰতৰ সংবিধানত এড কৰা হৈছে সন্নিৱিষ্ট কৰা হৈছিল মিনি কনস্টিটিউশন বুলি কয় ফান্ডামেন্টাল ডিউটিজ এড কৰা হৈছিল মৌলিক কৰ্তব্য ৰাইট 44 এমেন্ডমেন্ট 1978 মডিফাইড ইমার্জেন্সি পাৱাৰ এন্ড ফান্ডামেন্টাল রাইটস প্ৰপাৰ্টি যেটো অলপ আগতে আমি চালো 44 এমেন্ডমেন্ট 1978 52nd এমেন্ডমেন্ট ইন্ট্ৰোডিউসড এন্টি ডিফেকশন ল আৰু 101 এমেন্ডমেন্ট এটো কিহৰ কাৰণে ইম্পৰ্টেন্ট হয় GST introduced hoisile 106 reserved 1/3 seats for women in Lok Sabha okay so egeta pray expected hoy exam which of the following committee made a recommendation that election commission should be a 3-member body kuntu committee right recommendation disile jeto amar election commission hoy right election commission moi ki boli ko 1+2 right election commission khoday 1+2 monot rakhibo ejon chief election commissioner aru dujon commissioner so 1+2 3-member body a recommendation kune disile kuntu
সমিতিয়ে দিছিলে তাৰ কোনটো কমিটি অশোক মেহতা জীবন ৰেড্ডি কোনটো কমিটিয়ে দিছিলে তো এই ৰিকমেন্ডেশনটো কোনে দিছিলে অপশন এ ইজ দা কারেক্ট আনসার তাৰ কোনটো কমিটি এই ৰিকমেন্ডেশনটো দিছিলে এইটো কমিটি বৰ্তমান চিফ সিইসি কোন হয় চিফ ইলেকশন কমিশনাৰ জ্ঞানেশ কুমাৰ হয় জ্ঞানেশ কুমাৰ আৰু দুজনৰ নাম কি আছিল মনত আছে না নাই বহুবাৰ কৰাইছো আৰু দুজনৰ নাম কমেন্ট কৰা what are remaining to জ্ঞানেশ কুমাৰ মুখ্যজন জ্ঞানেশ কুমাৰ হয় right yes সুখবীৰ আৰু বিবেক যোশী right সুখবীৰ আৰু বিবেক যোশী পঢ়োৱা হয় এইবিলাক সব নেক্সট ওকে ইলেকশন কমিশনৰ বিষয়ে আমি বহুত ডিসকাস কৰিছো ইলেকশন কমিশন 25 জানুৱাৰী 1950 চনত গঠন হৈছিল ইয়াৰ কাৰ্যকাল হয় 6 or 65 6 বছৰ অথবা 65 বছৰ বয়স হলে কাৰ্যকাল হয় ইয়াৰ ওকে সো ইয়াৰ হেডকোয়াৰ্টাৰ নিউ দিল্লী ইয়াৰ এপয়েন্টমেন্ট কোনে দিয়ে চিফ ইলেকশন কমিশনাৰ প্ৰেসিডেন্টে ৰাষ্ট্ৰপতিয়ে এপয়েন্টমেন্ট দিয়ে okay which among the following articles of the constitutions India entrusts the president India to grant pardons ৰাষ্ট্ৰপতিয়ে ক্ষমা প্ৰদান কৰিব পাৰে right কোনটো আৰ্টিকেলৰ অধীনত আৰ্টিকেল 71 72 73 74 কোনটো আৰ্টিকেলৰ অধীনত ৰাষ্ট্ৰপতিয়ে ক্ষমা প্ৰদান দিব পাৰে what is the correct answer article 72 of Indian constitution pardoning power right option B is the correct answer easy question হয় pardoning power গভৰ্ণৰেও দিব পাৰে ওকে গভৰ্ণৰেও ৰাজ্যপালেও পাৰ্ডনিং পাৱাৰ সেইটো আৰ্টিকেল কিমান আছিল গভৰ্ণৰৰ 161 আছিল গভৰ্ণৰৰ ভেৰি গুড ওকে বাকি যদি এডিআৰএৰ বাবে প্ৰিপাৰেচন কৰিব বিচাৰে যেবিলাক এক্সামত আহে তেনেকে বস্তু পঢ়িব মন আছে বা সিলেকশন ল'ব বিচাৰে তেনেহলে ফাউন্ডেশন বেচ চলি আছে ডিএইচএছৰ বেচ চলি আছে আটাইকিটা অফাৰত চলি আছে যেটো উইন্টাৰ সেল লাগে সকলো কমেন্ট কৰি আছিল তো একেবাৰে এফৰ্ডেবল আছে যিমান ইয়াতে লিখা আছে ইয়াত কৈও কম 700 600 ত পাই যাব গুটেই কোৰ্সেস ওকে আৰু অসম পুলিচৰ বাবে আমাৰ ফ্ৰেশ কোৰ্স স্টাৰ্ট হৈছে যেটো আমি অলৰেডি ক্লাसेस আৰম্ভ কৰিলো 5টা মান মেথছৰ ক্লাস আমাৰ হৈয়ে গল তো যিসকলৰ অসম পুলিচৰ টাৰ্গেট হয় আপোনালোকৰ বাবে বেষ্ট বেচ হৈছে আসাম পুলিচৰ বেচ ওকে আসাম পুলিচ এণ্ড ফৰেষ্ট দুয়োটাৰ কাৰণে 2026 বেচ ওকে তো এটোৰো ক্লাস আৰম্ভ হৈ গৈছে এটো অফাৰত আছে 799 ত কমপ্লিট বেচ পাই যাব লগতে মক টেষ্ট এণ্ড সফট টেষ্ট সব পাই যাব ওকে নেক্সট এটো বেচ হয় পাই যাব সিলেকশন কাৰণে পঢ়িব লগা যদি আছে সিলেকশন কেনেকৈ পঢ়িলে সিলেকশন হয় তাতে গম পাব in which of the following states electronic voting machines EVM were used for the first time in India EVM ভাৰতত প্ৰথমবাৰৰ বাবে কোনখন ষ্টেটত কোনখন ৰাজ্যত ইউজ হৈছিল ব্যৱহাৰ কৰা হৈছিল কৰ্ণাটকত কেৰালাত তামিলনাডুত ওয়েস্ট বেংগলত EVM ইলেক্ট্ৰনিক ভোটিং মেচিন প্ৰথমবাৰৰ বাবে কত ইউজ হৈছিল Kerala use hoisile right yes option B is the correct answer Kerala ketia use hoisile first time 1982 right কিন্তু এই ইলেকশন টু সুপ্রিম কোর্টে ক্যান্সেল কৰি দিছিলে এই সময়ত তাৰ পিছত 2014 ত আমি দেখা পাও তাৰ পৰা ৰেগুলাৰলি স্টাৰ্ট হয় আৰু ওকে EVM ফার্স্ট স্টেট কেরালা ফার্স্ট কনস্টিটিউয়েন্সি Parur Assembly constituency first general election use হৈছিল 2004 sorry 14 কৈ আছিল মই nationwide use 2004 ৰ পৰা আৰম্ভ হৈছে EVM which among the following Satras is situated in West Bengal তলৰ কোনটো ক্ষেত্ৰ নিম্নলিখিত কোনটো ক্ষেত্ৰ কত আছে বুলি কৈছে পশ্চিম বংগত ওয়েস্ট বেংগলত কোনটো আছে তমৰিয়া ক্ষেত্ৰ বৰদি ক্ষেত্ৰ মধুপুৰ ক্ষেত্ৰ জকাই ক্ষেত্ৰ কোনটো আছে মধুপুৰ ক্ষেত্ৰ কিহৰ কাৰণে ইম্পৰ্টেন্ট হয় আমাৰ এক্সামত প্ৰায় কোনে মধুপুৰ ক্ষেত্ৰৰ বিষয় what is the importance ইয়াৰ ইম্পৰ্টেন্স টু কি হয় মধুপুৰ ক্ষেত্ৰ কোনবাই ক'ব পাৰিব মধুপুৰ বহুদূৰ yes right মধুপুৰ ক্ষেত্ৰ শংকৰদেৱৰ মৃত্যু হৈছিল তাতে সেই কাৰণে আমাৰ এক্সামত খুদিয়ে দিয়ে মধুপুৰ ক্ষেত্ৰ কত আছে ওকে সো কিছুমান ক্ষেত্ৰৰ নাম দিয়া হৈছে কমলাবাৰী ক্ষেত্ৰ মাজুলী যোৰহাট
ওকে সো আউনিআটি দক্ষিণ পাট ইয়াত দিয়া আছে হুইচ ডাইৰেকশ্যন ডাজ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ ফ্ল' ইন আছাম অসম ৰাজ্যত অসমত ব্ৰহ্মপুত্ৰ নদীখন কোনটো দিশত বয় পূবৰ পৰা পশ্চিমলৈ পশ্চিমৰ পৰা পূবলৈ উত্তৰৰ পৰা দক্ষিণলৈ দক্ষিণৰ পৰা উত্তৰলৈ ব্ৰহ্মপুত্ৰ নদী অসমত কোনটো দিশত বৈ যায় ৰাইট পূবৰ পৰা পশ্চিম পশ্চিমৰ পৰা পূব উত্তৰৰ পৰা দক্ষিণ ইজি কুৱেশ্যন ব্ৰহ্মপুত্ৰ নদী পূবৰ পৰা পশ্চিমলৈ বৈ যায় ৰাইট অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ ব্ৰহ্মপুত্ৰ নদী কোন কেইখন বা কেতিয়াবা সুধি দিয়ে কেইখন দেশৰ মাজেৰে পাৰ হয় কোৱা কেইখন দেশৰ মাজেৰে ব্ৰহ্মপুত্ৰ নদী পাৰ হয় টোটেল কেইখন দেশৰ মাজেৰে চাৰিখন তিনিখন দুখন কেইখন তিনিখন দেশৰ মাজেৰে যায় ৰাইট ইষ্ট ৱেষ্ট ইষ্ট ৱেষ্ট তিনিখন দেশৰ মাজেৰে যায় কোন কেইখন তিবেত আৰু চাইনা বুলি কওঁ আমি তিব্বত ওকে এণ্ড আমাৰ ভাৰত বাংলাদেশ Which source do the projects at Kalpakkam, Narora, Tarapur produce electricity from? Kalpakkam, Narora, Tarapurot এইবিলাকত কি আছে বিদ্যুৎ উৎপাদন কৰা হয় কিন্তু কেনে ধৰণৰ বিদ্যুৎ হয় হাইড্ৰ পাৱাৰ হয় জলবিদ্যুৎ হয় নিউক্লিয়াৰ হয় পাৰমাণৱিক থাৰ্মেল তাপ শক্তি সোলাৰ সৌৰ শক্তি কালপাক্কাম নাৰোৰা তাৰাপুৰ কাইগা এইকেইটা কি হয় নিউক্লিয়াৰ পাৱাৰ প্লান্ট হয় পাৰমাণৱিক শক্তি কেন্দ্ৰ অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ ৰাইট নিউক্লিয়াৰ প্লান্টস হয় ৰাইট আমাৰ ভাৰতৰ প্ৰথমটো নিউক্লিয়াৰ প্লান্ট কোনটো আছিল ভাৰতৰ প্ৰথম নিউক্লিয়াৰ প্লান্ট কোনটো আছিল তাৰাপুৰ মনত ৰাখিব এক্সামত সুধি দিয়ে ভাৰতৰ প্ৰথম পাৰমাণৱিক শক্তি কেন্দ্ৰ কোনখন তাৰাপুৰ এটমিক পাৱাৰ ষ্টেচন লোকেটেড ইন মহাৰাষ্ট্ৰ প্ৰায় সুধে ইণ্ডিয়াছ ফাৰ্ষ্ট নিউক্লিয়াৰ প্লান্ট 1969 ওকে ৰাজস্থান কুৰানকুলম কাৰাপুৰ কাইগা নাৰোৰা প্ৰায় এক্সামত দি থাকে কত আছে এইখিনি ওকে who established Jorhat as the last capital of Ahom Kingdom যোৰহাটক আহোমসকলৰ অন্তিম ৰাজধানী বুলি কোনে বা ৰাজধানী হিচাপে কোনে নিৰ্মাণ কৰিছিল স্বৰ্গদেউ গৌৰীনাথ সিংহই স্বৰ্গদেউ ৰুদ্ৰসিংহই স্বৰ্গদেউ শিৱসিংহই স্বৰ্গদেউ পুৰন্দৰ সিংহই বহুত বাচ্চা কুৱেশ্যন হয় ৰাইট কোৱা বহুত ইজি কুৱেশ্যন সকলোৰ পৰা আনসাৰ আহিব লাগে কোনে বনাইছিল লাষ্ট আৰু লাষ্ট ৰজা কোন হয় লাষ্ট ক্যাপিটেল কি হয় এই দুটা কুৱেশ্যন মোস্ট এক্সপেক্টেড হয় আমাৰ অসমৰ এক্সামত ৰাইট কোনে বনাইছিল স্বৰ্গদেউ গৌৰীনাথ সিংহ আৰু লাষ্ট কিং কোন আছিল পুৰন্দৰ সিংহ লাষ্ট কিং ৰাইট লাষ্ট কিং খুদিলে পুৰন্দৰ সিংহ লাষ্ট ৰজা নেক্সট লাষ্ট কিং খুদিছে নেকি এটা পুৰন্দৰ সিংহ Which of the following trees is not considered as an example of deciduous vegetation? Deciduous question nasai answer kori diye question pale option to familiar lagise de mark kori ate etue hobo question to sai answer koribo okay তলৰ কোনটো কোনবিধ উদ্ভিদক পৰ্ণপাতী উদ্ভিদৰ উদাহৰণ স্বৰূপে গণ্য কৰা নহয় পৰ্ণপাতী নহয় বুলি সুধিছে ৰাইট পৰ্ণপাতী পৰ্ণপাতী কোনবোৰ হয় যিবিলাক বছৰত এবাৰ পাত ফলায় যিবিলাকৰ পাত সৰি যায় কোনটো পৰ্ণপাতী নহয় শাল আম পাইন হিমলু কোনটো পৰ্ণপাতী নহয় মানে চিৰসেউজীয়া ৰাইট এভাৰগ্ৰীণ ফৰেষ্ট এভাৰগ্ৰীণ ট্ৰিৰ ভিতৰত কোনটো আহে শাল গছৰ পাত পৰে নে হয় মেংগো পৰে অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ পাইন ট্ৰি পাইন ইজ এভাৰগ্ৰীণ এটো হৈছে চিৰসেউজীয়া ওকে বাকি কেইটাৰ পাত ফলায় পৰ্ণপাতী হয় Which region is jhum cultivation usually practiced in? Okay, jhum kheti kot hoy. Wetlands, hillsides, shore areas, flat plains. Jhum kheti kene onsolot hoy? Easy question. Jhum kot kheti hoy? Paharor dhal komot option B is the correct answer. Jhum cultivation. By ek shifting cultivation buliu koa hoy. Who was the father of Lata Mangeshkar? Etu ADRE 1.0 সুধিছিলে লতা মংগেশকৰৰ পিতৃৰ নাম কি আছিলে দিননাথ মংগেশকৰ হৃদয়নাথ মংগেশকৰ জিতেন্দ্ৰ মংগেশকৰ মণি প্ৰসাদ মংগেশকৰ ওকে নাম কি আছিলে দিননাথ মংগেশকৰ অপশ্যন এ ইজ দ্য কাৰেক্ট ADRE গ্ৰেড 4 খুজিছিলে 1.0 চাগে
Dinanath Mangeshkar. Okay, the first Assamese women poet and author to win Padma Shri award was Padma Shri bota লাভ কৰা প্ৰথম গৰাকী অসমীয়া মহিলা কবি আৰু লেখিকা কোন আছিল চন্দ্ৰপ্ৰভা শইকীয়ানী নলিনীবালা দেৱী মামণি ৰয়ছম গোস্বামী নিৰ্মল প্ৰভা বৰদলৈ প্ৰথম অসমীয়া মহিলা যি গৰাকীয়ে কি পাইছে পদ্মশ্ৰী পাইছিলে কোন আছিল নলিনীবালা দেৱী yes option B is the correct answer নলিনীবালা দেৱী which among the following criteria need to be fulfilled to become member of parliament in India okay member of parliament MP হবলৈ হলে কি শর্ত পূরণ কৰাটো প্ৰয়োজনীয় নহয় বুলি কৈছে কোনটো নালাগে okay MP হবলৈ must be citizen of India ভাৰতৰ নাগৰিক হ'ব লাগে must be less than 25 years of age must not be ঠিক আছে must be voter in any constituency in India must pass class 10 level of examination কোনটো দৰকাৰ নাই right MP হবলৈ হলে কোনটো দৰকাৰ নাই কোনটো কোৱালিফিকেশনৰ দৰকাৰ নাই right yes কোনটো ক্ৰাইটেৰিয়া দৰকাৰ নাই সৰি right এতিয়া চাওক এটা যদি গ্ৰেড 4 ৰ এক্সাম দিব যায় বা যদি গ্ৰেড 4 ৰ চাকৰি লব যায় তেনেহলে আমাৰ ন্যূনতম কোৱালিফিকেশন কি ক্লাস 8 পাস হ'ব লাগে ক্লাস 6 পাস বা ক্লাস 8 পাস ওকে অসম পুলিচত 6 পাস এবাৰ তো মিনিমাম ধৰি লৈছো আমি ক্লাস 8 পাস যদি গ্ৰেড 4 ৰ চাকৰি কৰিব লাগে কিন্তু এখন যদি দেশৰ MP হ'ব লাগে তেনেহলে যদি কোৱালিফিকেশন 0 হয় তথাপিও হ'ব এই ৰুলবোৰ কেতিয়া চেঞ্জ হ'ব গড নোস ৰাইট ইয়াৰ কোনো ৰুল নাই যে MP হ'বলৈ হলে ন্যূনতম বয়স ন্যূনতম পঢ়া-শুনা ক্লাস 10 তো এটলিষ্ট হ'ব লাগে ন কেদিনমান আগতে আমি কিহৰ ইলেকশন হৈছিল আৰে বিহাৰ ইলেকশন কেদিনমান কোনটো ষ্টেটৰ ইলেকশন দেখিছিলো আমি যিজন এগৰাকী মহিলাই শপত নামা পঢ়িব পৰা নাই ওকে একচুয়ালি এডুকেশন কৰিব নকি এটা এডুকেট হৈ গলনো অলপ দেশৰ বিষয়ে অলপ ভাবি লব অলপ চিন্তা কৰিব এটা এডুকেশন নাথাকিলে দেশৰ বিষয়ে ভাবিব নোৱাৰি নিজৰ পেকেটৰ বিষয়ে অলপ বেছিকে ভাবিব পাৰি তেতিয়া আৰু এতিয়া যদি অলপ পঢ়া শুনা হয় তেনেহলে ভাবিব লাগিব আমাৰ ইউথ সমূহৰ বিষয়ে কি হয় আৰু যদি নালাগে আৰু কি নিজেই পঢ়া নাই তেনেহলে আৰু কি ভাবিব তেন্তে ওকে তেন্তে ভাবিব নিজৰ পেকেট কেনেকৈ গৰম কৰিব পাৰি সেইটো ভাবিব তেতিয়া next which emperor built the popularly known Grand Trunk Road of India GT road কোনটোৱে নিৰ্মাণ কৰিছিল ওকে বিহাৰৰ হয় এয়া বিহাৰৰে আছিল এটলিষ্ট BA পাস বা দিয়ে এটলিষ্ট যদি 10 পাসও কৰি দিয়ে নহয় তথাপিও বহুত আমাৰ ইমপ্ৰুভ হ'ব আৰু 10 পাস 12 পাস যদি মিনিমাম কৰি দিয়ে which emperor built the GT road Grand Trunk Route আকবৰ জাহাংগীৰ কুতুবুদ্দিন ऐबक शेर शाह सूरी GT road কোনে নিৰ্মাণ কৰিছিল शेर शाह सूरी SSS ৰাইট GT road কৰ পৰা আছিল আফগানিস্তানৰ কাবুলৰ পৰা আৰম্ভ কৰি একেবাৰে আমি বাংলাদেশত ক'ব পাৰো কলকাতাৰ ঢাকা বাংলাদেশৰ ঢাকা লৈকে পাইছিল ৰাইট কলকাতা পাৰ হৈ গলে তো GT road এটো প্ৰায় কৰে GT road কোনে নিৰ্মাণ কৰিছিল ওকে which country launched its first polymer one real banknote কোনখন দেশে নিজৰ প্ৰথম পলিমাৰ এক ৰিয়েল নোট মুকলি কৰিছে ওমান বাহৰেইন কুৱেইট কাটাৰ ৰিয়েল কোনখনৰ হয় কমেন্ট কৰা ওকে আটাইতকৈ বেছি যদি কিবা কৰিব লগা আছে হেৰি হৈ যোৱা আৰু পলিটিচিয়ান হৈ যোৱা অলপ পিছে ঘূৰি লৈ কেনেবাকে যদি হেৰিও হ'ব পাৰে আৰু কি কয় পঞ্চায়তৰ প্ৰেসিডেন্ট Oman is the correct answer next name of the leader who accepted the invitation to be the chief guest at the Republic Day celebration 2026 আমি 2026 ৰিপাব্লিক ডে as a chief guest হিচাপে কোন আহিব ৰাইট ইমান ইম্পৰ্টেন্ট কারেন্ট এফেয়ার্স রাইট কোৱা আগন্তুক এক্সামত এক্সপেক্টেড হয় এইবাৰ লাষ্ট কোন আহিছিল 2025 ত কোন আহিছিল as a chief guest হিচাপে
Prabowo Subianto, right? Prabowo Subianto. Indonesia's president আহিছিলে Subianto. Right? President of Indonesia. Indonesia's president আহিছিলে 2024 কোন আহিছিলে 2024 আহিছিলে ইমানুৱেল মেক্ৰন France, right? Macron. এইবাৰ next কোন আহিব next option D is the correct answer, both A and B, right? Antonio Costa আৰু Ursula von der Leyen. Okay, Antonio আৰু Ursula আহিব Antonio কোন হয় Antonio Ursula Egyptৰ president, right? Egyptৰ president Antonio Costa কৰ হয় Antonio Costa Antonio কোনখন দেশত আছিল পোলেণ্ড নেকি পোলেণ্ড চাগে অলপ চেক কৰাচোন কোনোবাই পোলেণ্ড হ'ব লাগে মোৰ হিচাপত পোলেণ্ডৰ হয় নেকি পোলেণ্ড নহলে পৰ্তুগালটো নহয় পোলেণ্ড হ'ব লাগে পোলেণ্ড আৰু পৰ্তুগাল কি দি নাম আছিল কিবা এক সেকেন্ড কোনোবাই চেক কৰা এন্টোনিও কোষ্টা কোনখন দেশৰ প্ৰেসিডেন্ট হয় পাহৰি গৈছো কিমান মনত ৰাখিবা এন্টোনিও কোষ্টা আৰ্জেন্টিনা নহয় এন্টোনিও কোষ্টা প্ৰেসিডেন্ট পৰ্তুগাল হয় ঠিকই আছে পোলেণ্ড লিখিছো পৰ্তুগাল পিৰ পৰা ইজিপ্ট আৰু পৰ্তুগাল এন্টোনিও কোষ্টা National Mathematics Day is celebrated every year on 22 December. This day marks the birth anniversary of which scientist? National Mathematics Day ভাৰতত আমি ৰাষ্ট্ৰীয় গণিত দিৱস কেতিয়া পালন কৰো 22 ডিসেম্বৰত কোনজন বিজ্ঞানীৰ জন্মদিনৰ সৈতে জড়িত হয় টিবি ৰমন শ্ৰীনিবাস ৰামানুজন আৰ্যভট্ট সত্যেন্দ্ৰনাথ বসু কাৰ স্মৃতিৰ লগত জড়িত পৰ্তুগাল সৰি yes পৰ্তুগাল হয় Srinivas Ramanujan. Option B is the correct answer. Srinivas Ramanujan at Mathematics Day. Who has won the 2025 FIFA Arab Cup title? Expected question exam. 2025 FIFA Arab Cup title কোনখন দেশে জিকিছে? কাটাৰ, সাউদি আৰবিয়া, মৰক্কো, ইজিপ্ট। 2025 FIFA Arab Cup title কোনখন দেশে জিকিছে? Ursula is the president of European Union. Hi. Morocco. Yes. Option C is the correct answer. Morocco. Karkar Marat hoisile final match kon Morocco aru kon asile. Arab Cup title. Morocco is the correct answer. Okay. Morocco is the correct answer. Good. So, আজিৰ কাৰণে ইমানতে আমি সামৰিছো আজি অলপ সোনকালে ক্লাস সমাপ্ত হ'ল যেহেতু সোনকালে হলো বহুত ইম্পৰ্টেন্ট কোৱেশ্চনছ ডিসকাস কৰা হৈছে ওকে বাকি আমি আৰু অহাকালি চাগে ক্লাস নহব সোমবাৰে লগ পাম ওকে অহাকালি ঘৰত যাব লাগিব তো আকৌ সোমবাৰৰ পৰা ক্লাছ ষ্টাৰ্ট হৈ যাব এন্ড ক্লাसेस ইয়াতে যিমানখিনি হৈ গৈছে লগ ধৰিব পাৰিব আসাম পুলিশ বেচত এই দুদিনটো ক্লাস নহয়গে ঘৰত যাম মই তো জয়েন কৰিব পাৰে ভেৰি এফৰ্ডেবল প্ৰাইস ক্ৰিসমাস সেল হোৱাৰ পিছত কিন্তু আকৌ 899 হৈ যাব বৰ্তমান কিমানত পাইছে 799 ত ৰাইট পিছত 900 টকাৰ ওপৰত গুছি যাব কমপ্লিট বেচ ওকে অসম পুলিশৰ কাৰণে এইটো লোৱাৰ পিছত আৰু এক্সট্ৰা একো চাব নালাগে ইয়াতে সব ক্লাसेस চালে হ'ল ওকে আৰু ইউটিউবত টেষ্ট দিলে হ'ল আহি ইউটিউবত ডেইলি এনেকৈ আহিলে হ'ল এবাৰ ওকে বাকি এনে ইউটিউব চাই থাকিব নালাগে এইটো হ'ল ডিএইচএছৰ কমপ্লিট কোৰ্স এইটো পাই যাব अराउंड 600 আজিকালিৰ কাৰণে ৰাইট ধৰি লওক সানডে লৈকে ৰাখিম মই ৰাইট ইয়াৰ ওপৰত না ৰাখো তাৰ পিছত আকৌ সেম প্ৰাইসত আহি যাব বা প্ৰাইস হাইকো হ'ব পাৰে এটো 700 ত পাই যাব গোটেই এডিআৰইৰ কাৰণে প্ৰিপাৰেচন আৰু এটো গোটেই 500 ত পাই যাব ওকে আৰু সানডেৰ পিছত সব প্ৰাইস হাইক মাৰিব কিন্তু ৰিভিজন কৰিব টাইম নাপাও দোকানত থাকো কৰিব লাগিব এটা সপোন যদি দেখিছো আমি সেই সপোনৰ কাৰণে কষ্টটো কৰিব লাগিব ৰাইট অলপ টাইম উলিয়াই লৈ যদি ডেইলি কৰিব নোৱাৰা সপ্তাহত এদিন এট লিষ্ট তো বাকি সকলোৰ পঢ়া-শুনা চলাই যাওক আৰু মনত ৰাখিব ৰাইট কেৱল সপোনটো দেখিলে নহব ৰাইট সদায় মই মনত কৰাও
আমাৰ সপোনটো কি হয় যে আমি এইটো কৰি ল'ম সেইটো কৰি ল'ম ইয়াত চাকৰি লৈ ল'ম তাত চাকৰি লৈ ল'ম বা অসম পুলিচৰ পাই যাম কিন্তু সপোন যেটো যদি আমি দেখো জানো নেক্সট ষ্টেপটো কি হয় আমাৰ এই সপোনৰ বাবে আমি কিমানে কষ্ট কৰিব লাগিব ৰাইট যিসকলৰ লাষ্ট অলপ কাৰণে হোৱা নাই তো মন ভাঙিব নালাগে এইবাৰ অলপ কষ্ট কৰি দিয়ক এইবাৰ আহি যাব ওকে ইয়াতে যদি এৰি যায় তেনেহ'লে গোটেই ৰাস্তাটো ইমানখিনি অহাৰ কোনো মতলবেই নাথাকিব ওকে আৰু মানুহেটো জুকাবটো বেলেগে আৰু নিজৰ চকুটো নিজৰ কিবা এটা আছে নহয় নিজৰ সেলফ ৰেসপেক্ট বুলি কিবা এটা আছে না নাই নিজৰ চকুত চকু কেনেকৈ মিলাব যে মই ইমানখিনি আহি এৰি দিলোঁ তো লাষ্ট ট্ৰাই হ'ব লাগে ডাইৰেক্ট ইলেকশ্যন ওকে তো এতিয়াৰ পৰাই আৰম্ভ কৰক এইটো মিষ্টেক নকৰিব যে আমাৰ এক্সাম ডেট দিব তাৰ এক মাহৰ আগৰ পৰা মই পঢ়া শুনা আৰম্ভ কৰিম মেক্সিমামে এইটো কৰে আৰু তেতিয়া আপোনালোকে তেতিয়া দেখা পাব এক্সামত ভিৰ এক্সামত বুলি কৈছোঁ মই ক্লাছৰ ভিৰ দেখা পাব এতিয়া হাৰ্ডলি কিমান আহে আমাৰ 200 এৰাউণ্ডত আমি প্ৰতিদিনে লাইভ পাওঁ ৰাইট লাইভ যেতিয়া আমি ষ্টাৰ্ট কৰোঁ তেতিয়া দেখা পাব ভিৰ বহুত বেছি বাঢ়ে চ' সেই ভিৰ হৈ লাভ নাই ৰাইট সেই ভিৰত থাকি আমাৰ তেতিয়া লাভ নহ'ব আমি কিবা যদি আমাৰ সিলেকশ্যন ল'ব লগা আছে আমি আগৰ পৰাই কষ্ট কৰিব লাগিব এমাহত বা 2 মাহত সিলেকশ্যন লোৱা নিয়াৰলি ইম্পচিবল ওকে চ' থেংক ইউ এভৰিৱান ক্লাছ ইয়াতেই সামৰিছোঁ বাকী যদি কিবা কাৰোবাৰ কোৰ্চৰ বিষয়ে বা যিহৰ বিষয়ে কিবা ডাউট আছে তেনেহ'লে এইটো নম্বৰটো আছে আপোনালোকৰ লগত ফোন কৰিলে হ'ল 9901578812 থেংক ইউ এভৰিৱান লগ পাম সোমবাৰে টিল দেন পঢ়া শুনা কৰক আৰু আগুৱাই যাওক আৰু লাইফত এইবাৰ 2026ৰ লক্ষ্য কৰিব ধন্যবাদ সকলো শুভৰাত্ৰি জয় অসম জয় হিন্দ থেংক ইউ টু এভৰিৱান PDF লাগে PDF এপত এভেইলেবল হ'ব ৰাইট PDF আটাইকেইটা ক্লাছৰ যিমানকেইটা ক্লাছ আমি ইউটিউবত কৰোঁ আটাইকেইটা ক্লাছৰ PDF পৰীক্ষা মিত্ৰ আসাম চেনেল এপত ৰাইট চেনেলৰ নাম লগতে আসাম লগাই সাৰ্চ কৰি দিব প্লে ষ্টৰত গৈ তাতে পাই যাব সব এটা মানে এড কৰি দিয়ক হয় আজি ৰাতি এড কৰি দিয়া হ'ব